ভিজুয়েল পোনপটীয়া সম্প্রচাৰ এই মুহূৰ্তত দেখুৱাই গৈছো আমি হাতীটোক যিহেতু এই মুহূৰ্তত উদ্ধাৰ কৰি থকা হৈছে উদ্ধাৰ অভিযান চলি আছে যথেষ্ট এক কষ্টকৰ অভিযান এক প্ৰকাৰে এক কষ্টকৰ অভিযান যথেষ্ট কষ্ট পাইছে হাতীটোৱে অবশ হৈ পৰিছে ভাগৰি পৰিছে আৰু কালিৰে পৰা যিহেতু এনেধৰণে সোমাই আছে পানীত সোমাই আছে আৰু বিশেষজ্ঞসকলৰ মতে যিটো হাতীয়ে নিজৰ যি বিষ সেই বিষ উপশম কৰাবৰ বাবে পানীত থাকে যিয়ে নহওক যিটো দৃশ্য সেই দৃশ্য আচলতে একে শিহৰিত কৰি তোলা দৃশ্য সকলোৰে হৃদয় কঁপি উঠা এটা দৃশ্য আছিল বন বিভাগৰ লোক উপস্থিত হৈছে ইতিমধ্যে বন বিভাগৰ লোকে ইয়াত এনেধৰণে জে চি বিৰ সহায়ত ৰছী লগাই উদ্ধাৰ কৰিবলৈ চেষ্টা কৰি থকা হৈছে পানী কম কিন্তু হাতী এটা উঠোৱাটো ইমান সহজ কথাও নহয় এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ গতিকে এটা কষ্টকৰ অভিযান জ্যোতিপ্ৰসাদো আছে আমাৰ সৈতে জ্যোতিপ্ৰসাদে এতিয়া তাত যিখিনি চলি আছে সেয়া আমাক পোনপটীয়াকৈ জনাই যাব পাৰিব কিন্তু সমান্তৰালভাৱে আমি দৃশ্য দেখুৱাই গৈছোঁ হাতীটো কিছু সময় যিহেতু যথেষ্ট আঘাতপ্ৰাপ্ত পিছ ভৰি দুটাতে আঘাত পাইছে যথেষ্ট আঘাত পাইছে হাতীয়ে আৰু কালিৰ পৰা আমি জনাই গৈছোঁ দেখুৱাই গৈছোঁ আৰু এই মুহূৰ্ততো আমি যিটো দেখুৱাইছোঁ এটা জানত হাতীটো আছে নিশাৰ ভাগত বৰষুণ গতিকে পানীও বৃদ্ধি পাইছে আৰু বন বিভাগৰ লোক তাত উপস্থিত আছে ইতিমধ্যে আমি এই কথাও জনাইছিলোঁ যে বনমন্ত্ৰীগৰাকীকো খবৰ দিয়া হৈছিল পুৱাৰ ভাগতে খবৰ দিয়া হৈছিল এটা কষ্টকৰ অভিযান বন বিভাগৰ বাবেও আৰু সুকলমে কৰিবৰ বাবে চেষ্টা অব্যাহত ৰখা হৈছে ভিজুৱেলসমূহ পোনপটীয়াকৈ দেখুৱাই গৈছোঁ News18ত এক্সক্লুচিভ দৃশ্যাংশ এয়া আৰু ৰছী লগোৱা হৈছে এই যি পিছ ভৰিটো য'ত আঘাত পাইছে তাতো লগাবই লাগিব গতিকে এনেকুৱা কিছু কাৰিকৰী কথা থাকে এটা কষ্টকৰ অভিযান হাতীটোৱে যথেষ্ট কষ্ট পাইছে মাজে মাজে অৱশ হৈ পৰিছে উঠিব পৰা নাই গতিকে এটা যথেষ্ট কষ্টকৰ অভিযান স্থানীয় ৰাইজো আছে তাত আৰু আনহাতে মৰিয়নীৰ এতিয়া গ্ৰুপজ্যোতি কৰ্মীও আছে গ্ৰুপজ্যোতি কৰ্মীও তাত উপস্থিত আছে যিয়ে নহওক আমি মূল বিষয়টোলৈ আহিছোঁ যে হাতীটো যিহেতু যথেষ্ট আঘাতপ্ৰাপ্ত ৰেলৰ চেপাত আঘাত পাইছিল হাতীটোৱে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কালিৰ দিনটোত বন বিভাগৰ লোক আহিছিল চিকিৎসক আহিছিল চিকিৎসকে চিকিৎসা প্ৰদান কৰিছিল পেইন কিলাৰ খুৱাইছিল কলত দি পেইন কিলাৰ খুৱাইছিল আৰু পেইন কিলাৰ খোৱাৰ পিছত পেইন কিলাৰে কিমান সময় কাম কৰে গতিকে নিশাটোৰ ভিতৰত হয়তো হাতীটোৱে যথেষ্ট আকৌ কষ্ট পাইছিল বিষ আকৌ আৰম্ভ হৈছিল আৰু মৰণ কাঠৰ চিঞৰ দিছিল পানীৰ ভিতৰতে আছিল আৰু বৰষুণৰ ফলত পানী জলস্তৰ কিছু বৃদ্ধিও পাইছে গতিকে কষ্ট প্ৰায় প্ৰতি মুহূৰ্তত হাতীটো বৃদ্ধি পাইছিল আৰু সময় এনেধৰণে অতিবাহিত হৈছিল কালিও ইমান সময়তে হাতীটো পানীলৈ নামি গৈছিল পানীলৈ চুচৰি চুচৰি পানীলৈ নামি যোৱা প্ৰত্যক্ষ কৰা হৈছিল আমি দেখুৱাইছিলোঁ তেতিয়াও আমাৰ সাংবাদিক আছিল আৰু তাৰ পৰা আজি ঠিক এই মুহূৰ্ততে একেখিনি সময়ৰ ভিতৰতে এতিয়া বন বিভাগে অভিযান অব্যাহত ৰাখিছে এটা কষ্টকৰ অভিযান এটা ৰুদ্ধশ্বাস অভিযান বুলি এক প্ৰকাৰ ক'ব পাৰি সকলোৰে দৃষ্টি ইয়াতে আছে নিবদ্ধ হৈ আছে আমি মৰিয়নীৰ পৰা দেখুৱাই গৈছোঁ এই মুহূৰ্তত এয়া এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাইছোঁ বন বিভাগৰ যথেষ্ট সংখ্যক লোক আছে আৰু এনেকুৱা এটা দুৰ্গম অঞ্চলত এই ঘটনা সংঘটিত হৈছে যে তালৈ হয়তো বন বিভাগৰ লোক বা বনকৰ্মীসকল যোৱাটো কিছু পৰিমাণে অসুবিধাৰ সৃষ্টি হৈছিল আৰু এই দুৰ্গম অঞ্চলটোলৈ গৈ এতিয়া তাত এনেধৰণে অভিযান চলাইছে আৰু যিহেতু কালি পুনৰ কৈছোঁ যে কালি বন বিভাগৰ লোক বা চিকিৎসকৰ দল উপস্থিত হৈ চিকিৎসা প্ৰদান কৰিছিল কিন্তু প্ৰাথমিক চিকিৎসা প্ৰদান কৰিছিল পেইন কিলাৰ দিছিল আৰু তাৰপিছত সময় বহু অতিবাহিত হৈছিল হাতীটোৱে নিজে নিজে চুচৰি গৈ পানীত নামিছিল বিষ উপশম কৰিবৰ বাবে কিন্তু নিশাৰ ভাগলৈ যথেষ্ট কষ্ট হৈছিল হাতীটোৱে চিঞৰিছিল স্থানীয় ৰাইজ তাত গোট খাইছিল যথেষ্ট সংখ্যক লোক তাত সমাগম হৈছিল আৰু বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল কাৰণ মানৱীয়তাৰ দৃষ্টিভংগীৰে হয়তো এক এনেধৰণৰ দৃশ্য সকলোৱে প্ৰত্যক্ষ কৰিছিল স্বচক্ষুৰে গতিকে তেওঁলোকে সহ্য কৰিব পৰা নাছিল আৰু সেই সময়ছোৱাত স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছিল বন বিভাগক যিহেতু কোৱা হৈছিলে যে বন বিভাগে গাফিলতি কৰিছে কাৰণ সেই সময়ছোৱালৈকে সঁচাকৈ পুৱাৰ ভাগৰ পৰা এতিয়া এই 2 বজাৰ মুহূৰ্তলৈকে এতিয়া 3 বজাত যিহেতু উদ্ধাৰ কৰিছে গতিকে দুপৰীয়া ভাগলৈকে দেখিবলৈ পোৱা গৈছিলে যে তাত বনকৰ্মী 2 এজনহে আহি উপস্থিত হৈছিল আৰু কোৱা হৈছিলে যে বন বিভাগৰ লোক আচলতে পুৱাৰ ভাগতে আহি উপস্থিত হ'ব বুলি সকলোৱে আশা কৰিছিল গতিকে তেনেধৰণৰ হোৱা নাছিল আৰু সেইবাবে যথেষ্ট অসন্তুষ্ট হৈ পৰিছিল সকলো বা ৰাইজ যিসকল প্ৰত্যক্ষ বা তাৰ স্থানীয় যিসকল লোক আছিল সেইসকলো যথেষ্ট তেওঁলোকে তাত যিহেতু ক্ষুণ্ণ হৈ পৰিছিল ক্ষুব্ধ হৈ পৰিছিল আৰু সেই ক্ষুব্ধ হৈ পৰাৰ বাবে প্ৰতিবাদো সাব্যস্ত কৰিছিল কিন্তু সময় পাৰ হৈ যোৱাৰ পিছত তাত জে চি বিৰ কথা কোৱা হৈছিলে যে ইতিমধ্যে বনমন্ত্ৰীগৰাকীক খবৰ দিয়া হৈছে বা তাত ব্যৱস্থা কৰা হৈছে গতিকে এই যি কথাবোৰ থাকে হয়তো তেনেধৰণৰ কথা আছিল পাৰ্মিশ্যনৰ কথা আছিল গতিকে সেয়া নাজানো কিন্তু যি দৃশ্য হৃদয় কঁপি যোৱা কিছু দৃশ্যাংশ দেখুৱাবলগীয়া হৈছিল 1970ত আৰু এতিয়া এই মুহূৰ্তত হাতীটোক উদ্ধাৰ কৰি থকা হৈছে উদ্ধাৰ ইমান সহজ নহয় হাতীটো অৱশ হৈ পৰিছে একেবাৰে অৱশ হৈ পৰিছে হাতীটো আৰু সেইবাবে হয়তো হাতীটোক উঠোৱাৰ ক্ষেত্ৰত যথেষ্ট কষ্ট হৈছে যিয়ে নহওক জ্যোতিপ্ৰসাদো আছে যদিহে জ্যোতিপ্ৰসাদ আমাৰ সৈতে সংযুক্ত হৈ আছে জ্যোতি আমাক এই মুহূৰ্তত তাত আচলতে কি হৈ আছে সেয়া ক'ব পাৰিব জ্যোতি আপুনি আছে মোক শুনা পাইছে
নিশ্চয় বাপৰ ইয়াত উদ্ধাৰ অভিযান যিহেতু চলি আছে এই মুহূৰ্তত আমি পোনপটীয়াকৈ দেখুৱাই আছো যে বন বিভাগে কেন লগাই উঠাবৰ কাৰণে এখন বৃহৎ কেন আনিছে, যি ONGCৰ পৰা যিখন কেন আনিছে আৰু অতি কষ্ট, আচলতে কষ্টকৰ এই উদ্ধাৰ অভিযান, কাৰণ ইমান সহজ নহয়। এটা প্ৰাপ্তবয়স্ক ডাঙৰ হাতী যিহেতু উঠোৱা অতি আচলতে সহজ নহয় আৰু তেওঁলোকে চেষ্টা কৰিছে, বন বিভাগৰ সকলো লোক পানীত নামি গৈ এতিয়া চেষ্টা কৰিছে যাতে হাতীজনীক উঠাব পাৰে ইয়াৰ পৰা, আৰু উঠাই উদ্ধাৰ অভিযান চলি থকা আমি দেখুৱাই আছোঁ। আচলতে পুৱাৰ ভাগৰ পৰাই আমি যিধৰণে বাতৰি প্ৰকাশ কৰি আহিছিলোঁ, আচলতে সংবাদ মাধ্যমে যথেষ্ট তৎপৰতাৰে বন বিভাগে যিহেতু যিধৰণে চিকিৎসা পাব লাগিছিলে উদ্ধাৰ অভিযানৰ যে সহায় কৰিছিলে, আমি সেই বিষয়ে পৰিৱেশন কৰি আছোঁ। লগতে স্থানীয় বিধায়ক তিতাবৰৰ ভাস্কৰ জ্যোতি বৰুৱাইও যথেষ্ট সমৰ্থন কৰিছিল, তেওঁ বন বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীলৈ ফোন কৰিছিল এই ইয়াৰ পৰাই। তাৰ পাছতে আচলতে বি এফ উপস্থিত হৈছিল, ইয়াৰ পাছৰ পৰাই আচলতে এই গোটেই প্ৰক্ৰিয়াটো অকণমান হ'লেও উদ্ধাৰ কৰাৰ ক্ষেত্ৰত বা চিকিৎসা প্ৰদান কৰাৰ ক্ষেত্ৰত তৎপৰতা দেখিবলৈ পোৱা গৈছিল বন বিভাগৰ তৰফৰ পৰা। বৰ্তমান এয়া উদ্ধাৰ অভিযান চলি আছে কিন্তু ইমান সহজ নহয় বাপৰি, এই উদ্ধাৰ অভিযান চলাটো আচলতে সম্পূৰ্ণ কৰাটো অতি কষ্টকৰ, এটা বৃহৎ হাতী আৰু ইয়াত যথেষ্ট লোকৰ সমাগম হৈছে, মই যদি দেখাব চেষ্টা কৰোঁ যথেষ্ট লোকৰ সমাগম হৈছে। আৰু এটা ইয়াত ক'ব লাগিব যে যিহেতু হাতী মানুহৰ সংঘাত মৰিনীত চলি আহিছে, তাৰ মাজতে এই হাতীটো এই নলাটোত পৰি থকাৰ পৰা স্থানীয় লোকে কিন্তু যথেষ্ট তৎপৰতা প্ৰদৰ্শন কৰিছিল হাতীটোক দেখিবলৈ পোৱা গৈছিল। যদি আচলতে আমি যদি এটা সময়ত হাতীৰ ওপৰত যদি আমি বাতৰি পৰিৱেশন কৰি আহিছোঁ, যদি আপুনি চাব যে হাতী মানুহৰ সংঘাত ঠাই ঠাই বৃদ্ধি পাইছে বা ত্ৰাসৰ সৃষ্টি কৰে, ঘৰ দুৱাৰ ভাঙে, মানুহ অতিষ্ঠ হৈ পৰে, কিন্তু প্ৰায় এনেকুৱা ধৰণে যেতিয়া ঘটনা ঘটে হাতী যেতিয়া বিপদত পৰিছে বা কষ্ট হৈছে বা এনেকুৱা, তেতিয়া কিন্তু ৰাইজ ওলাই আহিছে। আৰু আজিৰ দিনটোতো আমি কালিৰ পৰা আমি এই দেখিবলৈ পাইছিলোঁ যে স্থানীয় যিসকল লোক তেওঁলোক ওলাই আহিছিল আৰু তেওঁলোক ক্ষুব্ধ হৈ পৰিছিল, তেওঁলোকে আচলতে অভিযোগ আনিছিল যে বন বিভাগে কিয় সময়মতে কাম কৰিব পৰা নাই, কাৰণ আমি যদি টিভি পৰ্দাত দেখিছোঁ তেওঁলোকে স্বচক্ষুৰে দেখিছিল জ্যোতি, আৰু সেইবাবে হয়তো ৰাইজ যথেষ্ট সংখ্যক লোক কালিৰ দিনটোৰ পৰা আজিলৈকে যদি আমি চাওঁ, আপুনি যিহেতু পুৱাৰ ভাগৰ পৰা তাত আছে, বহু লোকৰ সমাগম ঘটিছিল আৰু প্ৰত্যেকে তাত লাহে লাহে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আৰম্ভ কৰিছিল যে বন বিভাগ কিয় আহি পোৱাহি নাই। যিয়ে নহওক জ্যোতি, পলমকৈ আহিল কিন্তু বন বিভাগ আহিল, আৰু আমি যদি এটা হাতীটোৰ স্বাস্থ্যৰ কথা কওঁ জ্যোতি, তেতিয়াহ'লে আপুনি তাত যিহেতু আছে, গতিকে বা আমি যিখিনি দেখিছোঁ হাতীটো কিন্তু যথেষ্ট অবশ হৈ পৰিছে, একেবাৰে ভাগৰুৱা হৈ পৰিছে, যথেষ্ট কষ্ট পাইছে হাতীটোৱে। নিজৰ পৰিচয় হাতীটো পোৱাৰ পৰাই আচলতে কালিৰ পৰাই সি যুঁজিছে নিজৰ জীৱন ৰক্ষাৰ কাৰণে, আচলতে আৰু পুৱাৰ ভাগত আচলতে কালি যিহেতু লেঙাই লেঙাই খোজকাঢ়ি ফুৰিছিলে, প্ৰায় 11টামান বজাত এই যি নলাটো সৈকতা চাব গৈছে মাজৰ নলাটোত পৰিছিল, তাৰ পাছৰ পৰাই আচলতে উঠিব নোৱাৰা অৱস্থা এটা সৃষ্টি হয়। কিন্তু পুৱাৰ পৰা যথেষ্ট সংখ্যক লোকে ইয়াত, যিহেতু আপুনি এটা কথা উল্লেখ কৰিছে যে হাতী মানুহ সংঘাতটো আচলতে ইয়াত নতুন কথা নহয়, কিন্তু এই আচলতে হাতীটো কেনেদৰে উঠিবৰ কাৰণে চেষ্টা কৰিছে কিমান সময় জ্যোতি চাওক, আপুনি অলপ আগলৈকে যিহেতু হাতীটো তাত পৰি আছিলে, মানে বহু সময় ধৰি উঠিব পৰা নাছিলে হাতীটোৱে, অৱশ হৈ গৈছিল, যেন অকণমান যেন জিৰণি লৈছিল, আৰু এতিয়া হঠাৎ হাতীটোৱে উঠিবলৈ চেষ্টা কৰিছে, এটা সঁচাকৈ খুবেই কৰুণ দৃশ্য। নিশ্চয়কৈ পকৰিয়ে বাৰু, অতিকৈ আচলতে কৰুণ দৃশ্য, আচলতে প্ৰত্যেকৰে নিজৰ জীৱনৰ প্ৰতি মায়া থাকে বা নিজৰ জীৱনটো ৰক্ষাৰ কাৰণে যুঁজ কৰে, আৰু এই যুঁজখন চলাই গৈছে এই হাতীজনীয়েও, কাৰণ জীয়াই থাকিবলৈ তাইও প্ৰাণে প্ৰাণে চেষ্টা কৰিছে কিছু সময় পূৰ্বে, আৰু যদি কালিও প্ৰায় এইখিনি সময়তে যিহেতু হাতীটোক চিকিৎসা প্ৰদান কৰিছিল, প্ৰাথমিক চিকিৎসা প্ৰদান কৰিছিল, পেইন কিলাৰ দিছিল, আৰু তাৰপিছতে চিকিৎসকৰ দল তাৰ পৰা গুচি গৈছিল, আৰু এটা দুৰ্গম অঞ্চল জ্যোতি আপুনি ভালকৈ জানিব, এটা দুৰ্গম অঞ্চল যেন বোধ হয়, গতিকে ইয়াৰ মাজত হাতীটোৱে চুচৰি চুচৰি, আমি সেই সময়ছোৱাত এক্সক্লুচিভ দৃশ্য দেখুৱাইছিলোঁ, চুচৰি চুচৰি হাতীটো পানীলৈ নামি গৈছিল, যিহেতু হাতীটোৱে পানীত থাকিলে হয়তো বিষৰ পৰা উপশম হয় আৰু সেইবাবে পানীলৈ নামি গৈছিল, কিন্তু আপুনি যদি চাই কালিৰ পৰা এতিয়ালৈকে পানীৰ কিন্তু কিছু পৰিমাণে বৃদ্ধি হৈছে, আৰু লাহে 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 হাতীটোৱে তাৰ পৰা উঠিবলৈ চেষ্টা কৰিলে উঠিব পৰা নাই, আৰু যি এই যন্ত্ৰণা কাটৰ যিটো দৃশ্য, যিটো চিঞৰ, সঁচাকৈ এক প্ৰকাৰ তাত যিসকল লোক আছে তেওঁলোকৰ হৃদয় গলাই পেলাইছিল, আৰু সেইবাবে হয়তো তেওঁলোক ওলাই আহি বন বিভাগৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিছিল। নিশ্চয়কৈ, আচলতে নিজে আচলতে চেষ্টা কৰিছে, এতিয়া এই মুহূৰ্তত চেষ্টা কৰিছে, আৰু এই যি দৃশ্যবিলাক দেখি স্থানীয় লোক সুবিধ হৈ পৰিছিল, বন বিভাগৰ ব্যৰ্থতা বা বন বিভাগে কিয় উদ্ধাৰ কৰিব পৰা নাই, কিয় চিকিৎসা আগবঢ়াব পৰা নাই, তাক লৈ প্ৰশ্ন উত্থাপন কৰিছিল, প্ৰতিবাদ পৰ্যন্ত সাব্যস্ত কৰিছিল, আৰু অৱশেষত পৰমকৈ হ'লেও বন বিভাগে যথেষ্ট তৎপৰতা প্ৰদৰ্শন কৰিছে, হাতীটো উদ্ধাৰৰ কাৰণে চেষ্টা কৰিছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যি
বৈজ্ঞানিক যি আচলতে যি পশু চিকিৎসক যিসকল আছে বিশেষজ্ঞ আছে তেওঁলোকে এটা কথা উল্লেখ কৰা মতে এই হাতীটোৰ যিটো অৱস্থা হৈ আছে সেই অৱস্থাত আচলতে পানীত থকাটো তেওঁ হাতীজনীৰ কাৰণে আচলতে ক'ব লাগিব যে এটা ভাল বুলি ক'ব লাগিব কাৰণ যিহেতু পানীত থাকিলে বিষটো বিষৰ উপশম কমা বুলি কমে আৰু ওজনটো কমি থাকে যাৰ ফলত আচলতে পানীত থাকিলে এতিয়া এটা কথা উল্লেখ কৰিছে যে পানীত থকা ফলতে এই হাতীজনী যথেষ্ট জীয়াই থকাৰ সম্ভাৱনাটো ওপৰত যদি থাকিলে হয় মাটিত থাকিলে হয় তেতিয়া কিন্তু এই পৰিৱেশটো আপুনি হয়তো দেখিবলৈ নেপালে হয় আচলতে হাতী বিশেষজ্ঞসকলে ইতিমধ্যে সেই কথা জনাইছে যিহেতু সাধাৰণ ৰাইজৰ বাবে কিছু কথা জনাটো ক'ৰবাত নহয় ক'ৰবাত অভাৱ থাকে গতিকে হাতীয়ে আঘাত পাইছে আঘাত পাই পানীত নামিছে আৰু কালি যদি আমি চাওঁ যে হাতীয়ে নিজে নিজে গৈ হাতীজনীয়ে এই পানীখিনিত নামি গৈছিল আৰু নামি যোৱাৰ পিছতে তাৰ পিছৰ পৰৱৰ্তী সময়ত যেতিয়া সময় আগবাঢ়ি আহিছিল হয়তো কষ্ট বাঢ়ি গৈছিল বিষ আৰম্ভ হৈছিল কাৰণ পেইন কিলাৰে কিমান সময় কাম কৰিব আৰু তাৰপিছত চিঞৰ দিছিল আৰু সেই যি চিঞৰ সেই চিঞৰত স্থানীয় লোক আগবাঢ়ি আহিছিল আৰু সকলোৱে বিচাৰিছিল হাতীজনীক যাতে পানীৰ পৰা উদ্ধাৰ কৰা হয় এতিয়া কথা হৈছে যে হয়তো সকলোৱে এইটোও বিচাৰিব যে হাতীজনীক পানীৰ পৰা উদ্ধাৰ কৰি উন্নত চিকিৎসা বা যেনেধৰণে চিকিৎসা প্ৰদান কৰিব পাৰি দিয়া হ'ব পাৰে নেকি যিয়ে নহওক এনেধৰণে এৰিওটো দিব নোৱাৰি যদি নিশ্চয় পাপৰি আপুনি কোৱা কোৱাৰ দৰে মই ক'ব বিচাৰোঁ যে সাধাৰণ লোকৰ কথাটো দৃশ্যটো দেখি আচলতে তেওঁলোকে তেওঁলোকৰ কাৰণে এটা অসহ্যকৰ দৃশ্য আছিল কাৰণ হৃদয় বিদায়ক এটা দৃশ্য তেওঁলোকে চকুৰ সন্মুখত এইটো দৃশ্য দেখি থকাটো তেওঁলোকে বিচৰা নাছিল কাৰণ যিহেতু অতি দুখৰ দৃশ্য এনেদৰে যদি পানীত অসহায়ভাৱে হাতীজনে ছটফটাই থকাটো তেওঁলোকে আচলতে চাব নিবিচাৰে কাৰণ কোনোজন হৃদয়বান লোকে আচলতে এনেদৰে থকাটো নিবিচাৰে কাৰণ যিহেতু বন্যপ্ৰাণীৰ এনে অৱস্থা তেওঁলোকৰ মনতো আচলতে যথেষ্ট প্ৰভাৱ পেলাইছিল কাৰণ মৰিয়ে বুলি ক'লে মানে হাতী মানুহৰ সংঘাত ইয়াৰ যিবোৰ কাষৰীয়া লোক আছে তেওঁলোকে নিতৌ আচলতে হাতীৰ লগত বা এই বন্যহস্তীৰ লগত যুঁজ বাগৰ কৰি আহিছে তেওঁলোকৰ ঘৰ ভাঙিছে কিন্তু আপুনি এটা কথা মন কৰিব সেইসকল লোকেই কিন্তু এই হাতীজন উদ্ধাৰ কৰাৰ ক্ষেত্ৰত হাতীজনী আহাৰ যোগান ধৰাৰ ক্ষেত্ৰত কিন্তু তৎপৰতা প্ৰদৰ্শন কৰি আহিছে যদি আৰু এটা খবৰ আহিছে যে আৰু এটা হাতী অনা হৈছে নেকি হাতীক উদ্ধাৰ কৰিবৰ বাবে আমি খবৰ লৈছিলোঁ যে সেইটো যোৰহাটৰ পৰা এটা হাতী অনাৰ চেষ্টা কৰিছিল কিন্তু যোৰহাটৰ পৰা হাতীটো অনাৰ যথেষ্ট পলম হ'ব সেইবাবে কেনৰ ব্যৱস্থা কৰা হ'ল অৱশেষত কেনখন আহি পালেহি হাতী যোৰহাটৰ পৰা আনি পোৱাত হয়তো খোজকঢ়া অনাত বহুত পলম হ'ব সেইবাবে এই কেনখনৰ ব্যৱস্থা কৰা হৈছিল আৰু এতিয়া বৰ্তমান কেনখনৰ যোগেদি এতিয়া হাতীটো এই নলাটোৰ পৰা উদ্ধাৰ কৰি স্থানান্তৰ কৰাৰ যি ব্যৱস্থা বৰ্তমান বন বিভাগে লৈছে যি কি নহওক হাতীজনী সুস্থ হৈ উঠক আমিও সকলোৱে কামনা কৰিছোঁ এই মুহূৰ্তত আচলতে ইয়াত থকা প্ৰতিজন লোকে যিহেতু কুঁৱাৰ পৰা এই দৃশ্য দেখি আছে যিহেতু পূৰ্বতে কুঁৱাৰ ভাগত বন বিভাগৰ কোনো তৎপৰতা নেদেখি আচলতে যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছিল স্বাভাৱিক যদি সেয়া স্বাভাৱিক কাৰণ আমি একেটা কথাই কৈ আছোঁ যে এনেধৰণে পৰি থাকিলে সকলোৰে এনেধৰণে পৰি থকা এটা দৃশ্য সকলোৱে সহ্য কৰিব নোৱাৰে গতিকে সেয়া আছে স্বাভাৱিক কিন্তু যিহেতু হাতী বিশেষজ্ঞসকলে মত দিছে যে আচলতে বিষৰ পৰা উপশম পাবলৈ হাতীয়ে পানীত নামে বা পানীত থাকিলে হাতীয়ে বিষৰ পৰা উপশম হয় কিন্তু যিহেতু যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আছিল হাতীটো গতিকে কালি পেইন কিলাৰ দিয়া হৈছিল বা পেইন কিলাৰ পুনৰ কৈছোঁ যে পেইন কিলাৰৰ এটা সময় থাকিব গতিকে তাৰপিছত হয়তো বিষ আৰম্ভ হৈছিল আৰু পানীৰ যদি কথা কোৱা যায় কালি এনেকুৱা সময়ৰ পৰা এতিয়ালৈকে যিহেতু বহু সময় পাৰ হ'ল গতিকে এই সময়খিনিত এতিয়ালৈকে যিহেতু কৰি থকা হৈছে তাত ব্যৱস্থা কৰি থকা হৈছে গতিকে তাত এই সময়ছোৱাত যদি আমি কওঁ তেতিয়াহ'লে স্থানীয় যিসকল লোক আছে তেওঁলোকৰ যি খং আছিল ক্ষোভ আছিল সেয়া স্বাভাৱিক কথা বা এই দৃশ্য যোনে প্ৰত্যক্ষ কৰিছে টিভিত গতিকে তেওঁলোকৰ বাবে স্বাভাৱিক কথা কিন্তু যিয়ে নহওক এনেধৰণে মৰণ কাঠৰ চিঞৰ দি থকা হাতী এটাক এনেকুৱা এটা অৱস্থাত পানীৰ মাজত এৰিওটো দিব নোৱাৰি গতিকে এতিয়া সকলোৱে হয়তো বিচাৰিব যাতে যদি সুকলমে উদ্ধাৰ হয় যদি সুকলমে উদ্ধাৰ হয় তেতিয়াহ'লে হয়তো এটা চিকিৎসাৰ কথা সকলোৱে আশা কৰিব আৰু যিমান দূৰ সম্ভৱ হয়তো বা তাত চিকিৎসকৰ দলো থাকিব পাৰে জ্যোতি নিশ্চয় চিকিৎসকৰ দল আছে চিকিৎসকৰ নিয়ন্ত্ৰণ তেওঁলোকে এই হাতীজনী তেওঁলোকে পৰ্যবেক্ষণ কৰি আছে আৰু কিছু আচলতে পূৰ্বে তেওঁলোকে ইয়াত হাতীজনীক ইনজেকশ্যন দিছে এণ্টিবায়'টিক দিছে যাৰ ফলত আচলতে হয়তো কিছু বিষ উপশম হোৱাৰ বাবে আচলতে হাতীজনী পুনৰ উঠিবৰ কাৰণে চেষ্টা কৰিছে আমি প্ৰত্যক্ষ কৰিছিলোঁ যে হাতীজনী প্ৰায় অৱসৰ কিন্তু এতিয়া কিন্তু যথেষ্ট দেখিবলৈ পোৱা গৈছে আচলতে সেই ইনজেকশ্যনৰ হয়তো প্ৰভাৱৰ বাবে কিছু হ'লেও হাতীজনী আচলতে আমি সক্ৰিয় হোৱা দেখিবলৈ পাইছোঁ কিন্তু এটা কথা ক'ব লাগিব এইটো কষ্টকৰ এইটো মতো চলি আছে মৰিণী খৰিকা বাগিচাৰ এইটো নলাটো যি হাতী আঘাতপ্ৰাপ্ত হাতীজনী কৰি আছে দ্ৰুতবেগী ৰেল বিভাগৰ সেইসকল ৰেল বিভাগৰ আচলতে চূড়ান্ত গাফিলতি পৰিণতি এয়া দৃশ্য
আপনি যেটা প্রসঙ্গ উল্লেখ করেছে তেতিয়াহলে এই কথাটো কব পারি যে চূড়ান্ত গাফিলতি রেল বিভাগের, কারণ সেই সময়সোয়াত বন বিভাগের লোকে কালিও আমার আগত বা সংবাদ মাধ্যমের আগত জানাইছে যে হাতিয়ে সফর করার সময় আছে, এনিমেল করিডর আছে, তাত হাতিয়ে সফর করেছে। গতি রেল বিভাগক জানা হয়েছিল যাতে চালকে দ্রুতগতিত রেল নচলায়, কিন্তু চালকে কিমান স্পীডত রেল চলাইছিল, রেলের গতি রুদ্ধক, গতি সেই কথাটা বারম্বার আহি আছে। আপনি যদি চাই যে বিগত বহু সময় ধরে বা ধারাবাহিকভাবে যদি আমি দেখি আহো, প্রতি বর্ষতে এনে ধরনের রেলের খুন্দাত হাতির মৃত্যু হয়, আঘাতপ্রাপ্ত হয়, তারপরে কিন্তু রেল বিভাগে কিয় কোনো ধরনের ব্যবস্থা গ্রহণ নকরে, সেটা অতিকয় ডাঙর কথা। যদি কাজিরঙার সেই পথত, রাষ্ট্রীয় ঘাইপথত তেনকা ধরনের স্পীড লিমিটর ব্যবস্থা করা হয়েছে, গতি রেলের ক্ষেত্রতো কিবা এটা নহয় কিবা এটা রেল বিভাগে নিজাববিয়াকৈ ব্যবস্থা করব নয় নাকি, বা এনিমেল করিডরত কিছু লাহেকৈ কিছু স্লোকৈ চালকে তেনকা ধরনের করব নয় নাকি, যত নাকি খবর দিয়ার পাছতো কিন্তু একটা স্পীডতে রেল লৈ গৈছে, তিনটাকৈ হাতি জুটি, দুটা হাতি মৃত্যু হয়েছে, এটা হাতি আপনি চাওক এতিয়ালেকে কেনে ধরনের একটা হৃদয় বিদারক দৃশ্য আমি দেখাবলগা হয়েছে। গতি এতিয়ালেকে এনেকা একটা অবস্থা, কালি আঘাতপ্রাপ্ত হওয়া, চিঁর মরা, তার মাজত হাবির মাজত চিঁর মরা, তারপর চিকিৎসকর গৈ উপস্থিত হওয়া, চিকিৎসা প্রদান করা, নিজে নিজে পানিলৈ নামি আহি বিষ উপশমর চেষ্টা প্রাকৃতিকভাবে, আর আজির দিনটো একটা সময়ের পর এই মুহূর্তলকে পানিতে পড়ি আছে হাতিজন। হাতিটো উদ্ধার করবলৈ চেষ্টা করা হয়েছে, কেনাও তারা উঠাবলৈ চেষ্টা করা হয়েছে, যথেষ্ট কষ্টকর, সচাকয়ে ইমান সহজ নহয়, আর এটা চাই থাকি পড়া দৃশ্যও আসলে নহয়, কিন্তু দেখাইছো এই কারণে, কারণ রাইজরও দৃষ্টি নিবদ্ধ আছে, নিশ্চয় সকলে বিচারিব হাতিটো সুকলমে উদ্ধার হোক, গতি সকলে সেয়াই বিচারিব, সকলে আশা প্রকাশ করেছে নিশ্চয় বা বন বিভাগের উপর একটা ভরসা করেছে যাতে সুকলমে হাতিটো উদ্ধার হব পারে, কষ্ট পাইছে, যথেষ্ট কষ্ট পাইছে, এনেক উঠাই অনাটো সহজ কথা নহয়, গতি তথাপিতো আমি দেখাইছো, আমি আশা, আমি সকলে যে ধরনের আশা প্রকাশ করেছে হাতিটো সুকলমে উদ্ধার হব, যথেষ্ট কষ্টকর জুটি, যথেষ্ট কষ্টকর উদ্ধার অভিযান এই মুহূর্তে চলি আছে। এখন বৃহৎ ক্রেন, মই ক্রেনখন যদি দেখাব পাৰো, এখন চাওক, এখন বৃহৎ ক্রেন ওয়েংগুচিৰ পৰা অনা এখন বৃহৎ ক্রেনে এই মুহূর্তে উদ্ধার অভিযান চলাই আছে, এই মুহূর্তে চলাই আছে উদ্ধার অভিযান, কিন্তু বর্তমানে উদ্ধার অভিযান সফল হওয়া নাই, দুডালকৈ ব্যবস্থা করেছে ন জ্যোতি, কারণ ক্রেনখনে উঠাবলে চেষ্টা করেছে, যেধরনের উদ্ধার অভিযানের ক্ষেত্রে যথেষ্ট কষ্ট হয়েছে, তাত যখন বনকর্মী আছে ঠিক তেনেধরনের হাতিটোর কষ্টও হয়েছে, যথেষ্ট কষ্ট হয়েছে জ্যোতি, আর আপনাদের যেহেতু তাত আছে গতি আপনাদের প্রত্যক্ষ করেছে, চাওক দেখাইছো আমি হাতিটোয়ে চেষ্টা করেছে নিজে উঠি আহিবলে একটা চেষ্টা করেছে জ্যোতি, আমি এই ভিডিওস দেখাইছো হাতিটোয়েও চেষ্টা করেছে উঠি আহার একটা চেষ্টা করেছে অতি কষ্টকর, এই উদ্ধার অভিযান তারপরে মই দেখাই আছো, আসলে ইমান সহজ নহয়, আসলে আমি যেদরে কোনো যেদরে ভাবা যায় যে ক্রেনখন আহিলে উদ্ধার অভিযান চলিব বা আমি যেদরে ভাবা যায়, কিন্তু তেনেধরনের কথা নহয়, আসলে ইমান একটা বিশাল আকারের হাতিজনীক উঠাই নিয়াটো বা বন্ধাটো যেহেতু বন্য হস্তি ইমান একটা সহজ আপনি বন্য হস্তি, তাত আগবাড়ি মানুষ যাবও নয় একটা কথা থাকে, কিন্তু এটা হাত ভরি যেহেতু বন্ধাই আছে, গতি কষ্টটো যদি আপনি চাওক যে কষ্ট সকলের হয়েছে, তাত থাকা লোকসকলের হয়েছে, বিভিন্ন ধরনের কার্যপন্থা অবলম্বন করেছে, বিভিন্ন ধরনের চেষ্টা অব্যাহত রাখিছে, ইয়ার রশি লগাইছে, ক্রেনত লগাইছে, তারপরে বাহিরে চেষ্টা করেছে একটা বিশাল আকৃতির হাতি, গতি ইমান সহজ কথা এটাও নহয় বাবেও, আর ঠিক তেনেধরনের সহজ নহয় হাতিটোর বাবেও, হাতিটোও যথেষ্ট কষ্ট হয়েছে, হাতিটোও অবশেষত হয়তো উদ্ধার যেহেতু করা হয়েছে, গতি হাতিটো অবশ হয়ে হয়ে পড়েছে, বারম্বার অবশ, এনেও হাতিটো যথেষ্ট অবশ দুর্বল, গতি এটা উঠোয়া সময়সাত যথেষ্ট কষ্ট পাইছে, আর বিশেষ জ্যোতি যেহেতু ভরিতে দুঃখ পাইছে, গতি সেই ভরিতে রসি লগা হয়েছে, আর সচাকয় আপনি কোয়ার দরে যে এনেধরনের ভাবা হয় যে ক্রেন এখন যাব হাতিটো উদ্ধার করব, ইমান সহজ নহয়, সচাকয় সহজ নহয়, আর এই মুহূর্তত যেহেতু আপনি আমাকে ভিজুয়ালস দেখাই আছে, আপনি আরো ভালদরে কব পারিব জ্যোতি, পুনর আপনার ওসর পাপড়ি চাওক, হাতিটোত পিছ ভৰিত আঘাত, পিছৰ দুটা ভৰিত গুৰুতৰভাৱে আঘাত পোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে আমাৰ আগত যি চিকিৎসকৰ দল আছিল, কাজিৰঙাৰ পৰা অহা যি চিকিৎসকৰ দল আছিল, তেওঁলোকে আমাক জানিবলৈ দিয়া মতে হাতিটোৰ পিছফালৰ ভৰি দুটা বৰ্তমান অসাৰ, আচলতে আঘাতপ্ৰাপ্ত হৈছে, গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, যাৰ বাবে আচলতে খোজ কাঢ়িব পৰা নাছিল, কালি আমি দেখিছিলোঁ,
কিন্তু এতিয়া বৰ্তমান সেই পিছফালৰ ভৰিটো আমি লৰ্চৰ পৰা দেখিবলৈ পোৱা নাই, কিন্তু সন্মুখৰ ভৰিটোটা কিন্তু যথেষ্ট লৰ্চৰ পৰা দেখিবলৈ পাইছোঁ। আসলে এই পিছফালৰ ভৰি দুটাত আৰু কঁকালৰ অংশত আসলে ট্ৰেইনৰ হয়তো ইঞ্জিনৰ খুন্দা পৰিছিল, যাৰ ফলত আসলে পাটিটো এনেদৰে আঘাতপ্ৰাপ্ত হ'ল। আৰু কীটনাশক চক অতি এটা অতি আসলে এটা খুব দুঃসাহসিক অভিযান বুলি ক'ব লাগিব, এইটো মতে উদ্ধাৰ কাৰ্য বুলি ক'ব লাগিব। কেনেদৰে ভৰি মাৰিছে এই ভৰি আচলতে বনকৰ্মীসকলে বহুত জীৱনৰ চক খুব শক্তিশালী আচলতে এনেদৰে যথেষ্ট আপুনি চাওক কিছু আক্ৰমণাত্মক যেন হাতীটো হৈ উঠিছে, কাৰণ মানুহৰ লগত যিহেতু বনৰীয়া কাৰণ বন্যহস্তী, গতিকে মানুহৰ ওপৰত বিশ্বাস এনেও নাই। আৰু যিহেতু মানুহে কালিৰ পৰা আমি বাৰম্বাৰ কৈ আছিলোঁ যে যথেষ্ট সংখ্যক লোক তাত গোট খোৱাৰ বাবেও হাতীটো যথেষ্ট হয়তো শংকিত হৈ পৰিছিল, আজিও হয়তো তেনেধৰণৰ এটা কথা হৈ পৰিছে। গতিকে ইমান সহজ তেওঁলোকৰ বাবেও নহয়, কিন্তু সাহস গোটাই বনকৰ্মীসকল নামিছে, বান্ধিবলৈ চেষ্টা কৰিছে। জ্যোতি ক'ব লাগিব চিৎকাৰ কৰি আছে, এই ক্ষেত্ৰত বন বিভাগে হাতীটো উদ্ধাৰ কৰিবলৈ যথেষ্ট যৎপৰোনাস্তি চেষ্টা কৰিছে। আপুনি নিজে যিহেতু তদাৰক কৰিছে এই গোটেই উদ্ধাৰ অভিযানটো, কি ক'ব যদি আপুনি তাতে থাকক, আপুনি লাইভত থাকক, ভিজুৱেলস আমাক দেখুৱাই যাওক। আমি কিছু বিৰতি ল'ব লাগিব, পুনৰ আমি পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু কিছু সময় মাথোঁ।